হয়, অসমৰ অন্যতম খিলঞ্জীয়া জনগোষ্ঠীৰ নাট যোগীসকলৰ যি আচলতে সন্মিলন আছে, নাট যোগী সন্মিলনৰ উদ্যোগত ধেমাজি জিলাৰ সদৰত যিহেতু কাছাৰী মধ্য সমীপত এনেধৰণে আজি প্ৰতীকী অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে। যিহেতু নাট যোগীসকলৰ যি তেওঁলোকৰ সন্মিলনী যি জিলা যি আচলতে তেওঁলোকৰ সন্মিলন যোগী সন্মিলনী আছে আৰু মহিলা সন্মিলনী আছে আৰু তেওঁলোকে ইতিমধ্যে যিহেতু তেওঁলোকৰ এঘাৰ দফীয়া যি দাবী সেই দাবীৰ তেওঁলোকে পূৰণৰ বাবে আজি এনেধৰণে প্ৰতীকী অনুষ্ঠান কাৰ্যসূচী বা পুৱা 9 বজাৰ বা বিয়লি 4 বজালৈ তেওঁলোকে এই প্ৰতীকী অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে। মই দেখুৱাই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁলোকে যিহেতু এখন নাট যোগী স্বায়ত্তশাসিত পৰিষদ উপগ্ৰহীয়ভাৱে গঠন কৰা আৰু সমান্তৰালভাৱে নাট যোগীসকলৰ সংৰক্ষিত শ্ৰেণী অধিসূচনাক আইনলৈ ৰূপান্তৰ কৰাৰ দাবীত আজি এই যি আচলতে প্ৰতীক অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় কেইবাশতাধিক লোক ইয়াতে সমবেত হৈছেহি আৰু তেওঁলোকে যি তেওঁলোকৰ নিজৰ আচলতে জনগোষ্ঠীটোৰ যি দাবী সেই দাবী পূৰণৰ বাবে তেওঁলোকৰ ইয়াত যি ভালেসংখ্যক তেওঁলোকৰ বিভিন্ন তেওঁলোকৰ যি সন্মিলনীসমূহৰ নেতৃবৰ্গ এটা সমান্তৰভাৱে উপস্থিত আছে আৰু এটা কথা উল্লেখ জানিবলৈ চেষ্টা কৰিম যিহেতু আজি তেওঁলোকে ইয়াতে যি আচলতে প্ৰতীকী অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু জিলা তেওঁলোকৰ নেতৃত্ব আছে আমি তেখেতলোকৰ জানিবলৈ চেষ্টা কৰিম যে যিহেতু আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকে আজি প্ৰতীকী অনুষ্ঠান কাৰ্যসূচী ৰূপায়ণ কৰিছে মূল দাবী আচলতে কি হয় আমি আজি আমাৰ এই অনশন প্ৰতীকী অনশনৰ জৰিয়তে আমি সদায় অসমবাসীক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ চেনেলৰ মাধ্যমেৰে আমি জনাব বিচাৰিছোঁ যে আমাৰ নাট জনগোষ্ঠী অসমৰ অন্যতম এক প্ৰাচীন জনগোষ্ঠী। আমাৰ এই নাট যোগী সন্মিলনী 1919 চনত আজি প্ৰায় 105 বছৰ গৰকা এই সন্মিলনীৰ আমি অসমত প্ৰায় 43 লাখৰো অধিক নাট জনগোষ্ঠী আছে কিন্তু বৰ্তমান দেখা গৈছে চৰকাৰে কিছুমান ক্ষেত্ৰত আমাক উপেক্ষিত কৰাৰ পরিলক্ষিত হয়েছে। আমার আজির এই দাবিসমূহ হল আমি অসমৰ সর্বত্র হিচৰিত হৈ থকা যিসকল খিলঞ্জীয়া নাটযোগী জনগোষ্ঠী আছে তেওঁলোকৰ সর্বাঙ্গীন বিকাশ আৰু উন্নয়নৰ স্বার্থত তথা ভৱিষ্যৎ নিরাপত্তার বাবে নাটযোগী স্বায়ত্তশাসিত পরিষদ আমি উপগ্রহভাবে আমি দাবি কৰিছোঁ। আমাৰ এই দাবি চৰকাৰৰ ওচৰত আমি আজি প্ৰায় বিগত 2014 চনৰ পৰা আমি একেৰাহে লাগি আছোঁ আৰু বিভিন্ন ধৰণৰ আন্দোলন কাৰ্যসূচীও আমি কৰিছোঁ কিন্তু চৰকাৰে কোনো ধৰণৰ পৰিলক্ষিত মানে সুফল দিয়াত আমাক পৰিলক্ষিত হোৱা নাই। তাৰোপৰি 1998 চনত ছেপ্টেম্বৰ মাহত অসমৰ খিলঞ্জীয়া নাটযোগীসকলক সংৰক্ষিত শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰি অসম চৰকাৰে জাৰি কৰা এক অধিসূচনা আমাৰ অসম বিধানসভাত অধ্যাদেশ হিচাপে অনুমোদন জনাই তাক যাতে আইনলৈ ৰূপান্তৰিত কৰে তাৰ বাবে আমি চৰকাৰক দাবী জনাইছোঁ। ইয়াৰ উপৰি অসমৰ প্ৰতিখন স্বায়ত্তশাসিত পৰিষদত অসম চৰকাৰৰ ফালৰ পৰা কমপক্ষেও এজনকৈ নাটযোগী সদস্য যাতে মনোনীত কৰে ই আমাৰ এটা দাবী আৰু অসম চৰকাৰৰ অধীনস্থ যিবোৰ নিকায় নিগম আছে প্ৰতিষ্ঠানসমূহৰ অধ্যক্ষৰ পদত নাটযোগীসকলৰ উপযুক্ত ব্যক্তিক যাতে নিযুক্তি প্ৰদান কৰে। দেখা গৈছে চৰকাৰে যিহেতু আপোনালোকক যিহেতু আপোনালোকে বিভিন্ন দাবী কৰি আছে হয় চৰকাৰে যিহেতু কেন্দ্ৰটো বিজেপি চৰকাৰ চলি আছে বা অসমতো বিজেপি মিত্ৰ চৰকাৰ চলি আছে দুইখনে ৰাইজৰ খিলঞ্জীয়া ৰাইজৰ বাবে তেওঁলোকে কাম কৰিছিল বুলি কৈছে প্ৰকৃত নাটযোগীসকলে ইয়াৰ পৰা বঞ্চিত হৈছে নেকি? আমি নাটযোগীসকল বঞ্চিত ক'ব লাগিব কাৰণ যিহেতু আপোনালোকে চাওক আজি আমাক 1998 চনত প্ৰটেক্টেড ক্লাছত ৰাখিছোঁ বুলি কৈছে যদিও আমি বৰ সুফল পোৱা নাই গতিকে আমাক এই আইনখন এই যি অধিসূচনা এই অধিসূচনা বিধানসভাত তেওঁলোকে উত্থাপন কৰি যাতে আইনত পৰিণত কৰে তাৰ বাবে আমি বিশেষভাৱে আমি অনুৰোধ জনাইছোঁ। তাৰোপৰি দেখা যায় অসমৰ বিভিন্ন নিকায় নিগম বা এনেধৰণৰ কিছুমান পৰিষদ আছে যিবোৰ স্বায়ত্তশাসিত পৰিষদত আমাৰ নাট জনগোষ্ঠীক তেওঁলোকে কোনো ধৰণৰ অধিকাৰ তাত আমাৰ সাব্যস্ত কৰিব দিয়া নাই গতিকে এই ক্ষেত্ৰত আমি বঞ্চিত বুলি ক'ব লাগিব। আপোনালোকে যিহেতু দীৰ্ঘ সময় ধৰি আপোনালোকৰ জনগোষ্ঠীটোৱে নিজৰ দাবী পূৰ্ণভাৱে আন্দোলন কৰি আহিছে কেতিয়াও কোনো ধৰণৰ বিশেষ সুফল লাভ কৰা নাই? হয়, এয়া আমাৰ প্ৰথম নহয়। অসম প্ৰাদেশিক যোগী সন্মিলনী আৰু সদৌ অসম নাটযোগী ছাত্ৰ সন্থাই নাটযোগী জনগোষ্ঠীটোৰ কাৰণে অসমত প্ৰায় 43 লাখতকৈ অধিক নাটযোগী জনগোষ্ঠীৰ লোক আছে আৰু এই লোকসকলৰ সুৰক্ষাৰ স্বাৰ্থত বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে আৰু আজিও তেওঁলোকে আমি এই নাটযোগী জনগোষ্ঠীৰ লোকসকলে 11টা দাবীক লৈ আমি আমাৰ আজি এই অনশন কাৰ্যসূচীত বহিছোঁ আৰু আমি চৰকাৰক আহ্বান জনাইছোঁ যাতে কেন্দ্ৰ আৰু ৰাজ্য দুয়োখনতে যাতে বিজেপি চৰকাৰ
দরকার আছে আর এই নাচযোগী জনগোষ্ঠীয় লোকসকলের যুক্ত সমস্যা আছে এই সমস্যা ক্ষুদ্র সমস্যা কারণে আর যদি ইচ্ছা করে বড় অতি সালে এই সমস্যাসমূহ সমাধান করে দিব পারে। আর একটা কথা মানে ইয়াত উল্লেখ করব বিচার যে সাত একবারে প্রাচীন জনগোষ্ঠী কবলে হলে আমি ইয়াত নাচযোগী জনগোষ্ঠীয় লোকসকলের কথাই কব পো কিন্তু এটা দেখা গৈছে যে সদ্যহতে যখন ভূমির ক্ষেত্রে গুর্খাসকলক কিছু সরকারে তিনি পুরুষের ডকুমেন্টর প্রয়োজন নাই কিন্তু নাচযোগী সকলক কুচ সকল কলিতা সকলের কারণে প্রয়োজন হয়েছে। গতি ইয়াক পরিতাপর বিষয় আমি ইয়াত আজি এই অনশন কার্যসূচীর যোগেদি আমি এইটু উত্থাপন করছো যে অন্যান্য জাতি জনগোষ্ঠীক যদরে খিলঞ্জীয়া জনগোষ্ঠীসকলক যদরে সরকারে সুবিধা প্রদান করেছে ঠিক সেইদরে নাচযোগী জনগোষ্ঠীয় লোকসকলক সরকারে আমাকে এই সুবিধাসমূহ প্রদান করক। আর আমি আজি ইয়ারপরাই আমি এই কার্যসূচীরপরা আমি এটা কথাই আমি ইয়াত দাবি উত্থাপন করছো যে সরকারে আমাক 1998 চনত যখন অধিসূচনা জারি করে নাচযোগী জনগোষ্ঠীয় লোকসকলক সংরক্ষিত শ্রেণীর নাগরিক বলে ঘোষণা করেছিল সেই সংরক্ষিত শ্রেণীর নাগরিকর যখন অধিসূচনা সেই অধিসূচনাখন আইনত পরিণত করব লাগে। আর দ্বিতীয়তে নাচযোগী জনগোষ্ঠীয় লোকসকলের সর্বাঙ্গীন উন্নতির কারণে এখন উপগ্রহীয় স্বায়ত্তশাসিত পরিষদ গঠন করে দিব লাগে বলে আমি 11টা দাবির ভিতর আমার এই দুই দাবি আমি মুখ্য দাবি হিসাবে আমি আজি লই আমি এই অনশন কার্যসূচীত বইছো। হয় একটা কথা উল্লেখ করব লাগবে যে আসলে ইতিমধ্যে উল্লেখ করেছে যে 1919 চনতে এই বা 105টা বছর হয়েছে এই সংগঠনটোর কিন্তু শেহতীয়াকৈ 2014 চনেরপা এখন উপগ্রহীয় যে আসলে স্বায়ত্তশাসিত পরিষদ গঠনের দাবি জানাই আছে যদিও সরকারে এই ক্ষেত্রে কোনো ধরনের বিশেষ পদক্ষেপ গ্রহণ করা নাই। আর একটা কথা উল্লেখ করলে শেহতীয়াকৈ মিশন বসুন্ধরার রাজ্য সরকারে এখন আসলে এখন এটা আসলে নোটিফিকেশন দিছিল সেই নোটিফিকেশনত উল্লেখ করেছে যে যেহেতু কেইটামান জনগোষ্ঠীর বাহিরা অন্যান্য জনগোষ্ঠীসমূহে যেহেতু তিনি পুরুষের ভূমি প্রমাণপত্র দখলের প্রমাণপত্র দিব লাগিব আর এই ক্ষেত্রে নাচযোগী সকলেও যাতে এই সুবিধারপরা যাতে বঞ্চিত নহয় এই ক্ষেত্রে যাতে অন্যান্য জনগোষ্ঠীর জড়িয়ে যাতে সুবিধা পায় তার কথা ইতিমধ্যে উল্লেখ করেছে। আর এনেধরণে আজ প্রতীকী অনশন কার্যসূচীর জড়িয়ে সদৌ নাচযোগী সম্মিলনী যে ধেমাজি জেলা সমিতির আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।